বলিউডৰ ঢাক ঢাক গার্ল বুলিলেই মাধুৰী দীক্ষিত। কিন্তু আপোনালোকে জানেনে মাধুৰীৰ জীৱনৰ প্ৰেম কাহিনী? আৰু সেই প্ৰেম কাহিনীৰে অন্যতম হিৰো আছিল মিথুন চক্ৰৱৰ্তী। কিন্তু হঠাৎ মিথুনক ঠগিলে মাধুৰীয়ে। বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী মাধুৰী দীক্ষিত, যিগৰাকী অভিনেত্ৰীয়ে ইখনৰ পিছত সিখন হিট ছবি অভিনয় কৰি দেশবাসীৰ পৰা লাভ কৰিছে অযুত মৰম। রূপালী পর্দাত নিজের অভিনয়ের যাদুরে সকলকে মোহিব পৰা অভিনেত্রী হৈছে মাধুৰী দীক্ষিত। বলিউডত মোহিনী নামেৰে খ্যাত মাধুৰীৰ প্ৰেমত পৰিছে বহু লোক। কিন্তু বলিউডৰ কেইবাগৰাকীও অভিনেতাও বিচাৰিছিল মাধুৰীক নিজৰ পত্নী বনাবলৈ। বছৰ বছৰ ধৰি হিৰোইন নম্বৰ ওৱান খিতাপ আছিল একমাত্ৰ মাধুৰী দীক্ষিতৰেই। আৰু সেই সময়ছোৱাত মাধুৰীৰ প্ৰেমৰ সম্পৰ্ক আছিল সঞ্জয় দত্তৰ সৈতে। সঞ্জয় দত্তৰ সৈতে কিন্তু বেছি সময়লৈ নিটিকিলে সম্পৰ্ক। তাৰ পাছত মাধুৰীৰ জীৱনলৈ আহিল ক্ৰিকেটাৰ অজয় জাদেজা। কিন্তু সেই প্ৰেমৰ কাহিনীৰ কথা বহুতেই নাজানে আৰু এই প্ৰেমৰ কাহিনীও নহল সফল। তাৰ পাছত মাধুৰীৰ জীৱনলৈ আহিল বলিউডৰ দাদা মিথুন চক্ৰৱৰ্তী। হয়, মিথুন আৰু মাধুৰীৰ আছিল অগাধ প্ৰেম। সম্পৰ্ক ইমানেই গভীৰ আছিল যে দুয়োগৰাকী তাৰকাই ছবি কৰিলে তেওঁলোকৰ ছবিত দুয়ো দুয়োকে ছাইন কৰিবলৈহে বিচাৰিছিল। ভালেই চলি আছিল প্ৰেম। কিন্তু মাধুৰীৰ ওপৰত হঠাৎ অভিযোগ উঠিল, মিথুনক ঠগাই আছে মাধুৰীয়ে। আৰু এয়া সেই সময়ৰ কথা যেতিয়া বলিউডৰ ছুপাৰষ্টাৰ আছিল একমাত্ৰ মিথুন চক্ৰৱৰ্তী আৰু মাধুৰীয়ে নিজৰ কেৰিয়াৰৰ সংগ্ৰাম কৰি আছিল। আৰু সেই সময়ৰে প্ৰেম সম্পৰ্ক মাধুৰী মিথুনৰ। আৰু সেই সময়ত মাধুৰীৰ ছেক্ৰেটাৰী ৰিংকু ৰাকেশ নাথে মাধুৰীৰ বাবে নতুন নতুন ছবিৰ অফাৰ আনিছিল। সময় এনেকুৱাও আছিল যে মাধুৰীৰ ফটো লৈ ৰিংকু এবাৰ মিথুনৰ ওচৰলৈ গৈছিল যাতে ছবিত ছাইন কৰে মাধুৰী। কিন্তু সেয়াই আছিল আৰম্ভণি। মাধুৰীৰ ফটো দেখি মিথুন প্ৰেমত পৰিল আৰু মাধুৰীক নিজৰ ছবিত ছাইন কৰাৰ সিদ্ধান্ত ল'লে মিথুন চক্ৰৱৰ্তীয়ে। তাৰ পাছত ইখনৰ পিছত সিখন ছবিত দেখা গ'ল দুয়োগৰাকী তাৰকা। কিন্তু ঘটনা এটা সময়ত বেলেগ হ'ল। মাধুৰীৰ ছবি তেজাব যেতিয়া ব্লকবাষ্টাৰ হিট হ'ল, তেতিয়াই এটা ৰাতিৰ ভিতৰত মাধুৰীয়ে লাভ কৰিলে ছুপাৰষ্টাৰৰ খিতাপ। তাৰ পাছতেই মাধুৰীলৈ আহিল নতুন নতুন ছবিৰ অফাৰ। আৰু এই সফলতাৰ পাছত মাধুৰীয়ে মিথুনক ইগনোৰ কৰা আৰম্ভ কৰিলে। মিথুনৰ সৈতে যি ছবিত মাধুৰীয়ে অভিনয় কৰিবলৈ বুলি ছাইন কৰিছিল, সেই সকলো ছবিৰ পৰা ওলাবলৈ মাধুৰীয়ে মিথুনৰ পৰা সুযোগ বিচাৰিলে। অজুহাত দেখুওৱা হ'ল মিথুনক যে শ্বুটিং কৰিবলৈ তাৰিখ নিমিলা হৈছে মাধুৰী দীক্ষিতৰ। লাহে লাহে মিথুনে বুজি উঠিলে যে মাধুৰী আৰু মিথুনৰ সৈতে কাম নকৰে আৰু তেওঁলোকৰ সম্পৰ্ক তেনেকৈয়ে বিফল হৈ ৰ'ল। এণ্টাৰটেইনমেণ্ট ডেস্ক, মাই নিউজ এনি। চমক ভরা ধনতেরাস 3রা নভেম্বর মঙ্গলবার থেকে 14ই নভেম্বর শনিবার পর্যন্ত 25% ছাড় সোনার গয়নার মেকিং চার্জের উপরে, 100% ছাড় হীরের গয়নার মেকিং চার্জের উপরে। প্রতিটি কেনাকাটায় নিশ্চিত উপহার। ডেইলি লাকি ড্রয়ে প্রতিদিন 3টি স্বর্ণ মুদ্রা, মেগা ড্র 5টি স্কুটি। চমক ভরা ধনতেরাস 3রা নভেম্বর মঙ্গলবার থেকে 14ই নভেম্বর শনিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা খোয়াই, উদয়পুর ধর্মনগর, কলকাতা। প্রতিদিন দোকান খোলা।